আজি 14 সেপ্টেম্বর। প্রাক্তন বড়ো বিদ্রোহী সংগঠন NDFBৰ 37 সংখ্যক শহীদ দিবস। 1986 চনৰ আজিৰ দিনটোতেই NDFBৰ বি বাম্বু গেৰা প্ৰথম শ্বহীদ হৈছিল। তাৰ পিছৰে পৰা NDFBৰ শ্বহীদসকলৰ স্মৃতিত 14 সেপ্টেম্বৰ দিনটো NDFBৰ শ্বহীদ দিৱস পালন কৰি অহা হৈছে। আজি বাক্সা জিলাৰ মূৰমেলাত প্ৰাক্তন NDFBৰ উদ্যোগত 37 সংখ্যক শ্বহীদ দিৱসৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। এই কাৰ্যসূচীত সংগঠনৰ পতাকা উত্তোলনৰ পিছতেই শ্বহীদসকলৰ স্মৃতিবেদীত বন্তি প্ৰজ্বলন আৰু পুষ্পাঞ্জলি অৰ্পণ কৰা হয়। এই কাৰ্যসূচীত সংগঠনৰ পতাকা উত্তোলন কৰে সাংগঠনিক সম্পাদক অমৰ চন্দ্ৰ বড়োৱে। শ্বহীদসকলৰ স্মৃতিত পুষ্পাঞ্জলি অৰ্পণ কৰে বাবুল বড়ো, হৰেন্দ্ৰ বড়ো, বি ব্ৰহ্ম, জলেশ্বৰ বড়োকে আদি কৰি অৰ্ধ শতাধিক প্ৰাক্তন NDFBৰ সদস্যই। প্ৰাক্তন NDFBৰ সদস্যসকলে পুৰণি দিনৰ স্মৃতি ৰমন্থন কৰাৰ লগতে শান্তি চুক্তি অনুসৰি পাব লগা সা সুবিধাৰ পৰা বঞ্চিত হোৱাক লৈ ক্ষোভ উজাৰে। অনাগত দিনত প্ৰাক্তন NDFBৰ সমস্যাসমূহ কেন্দ্ৰীয় চৰকাৰ, অসম চৰকাৰ আৰু BTR চৰকাৰে সমাধান নকৰিলে গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰো প্ৰদান কৰে সংগঠনৰ সদস্যসকলে। উচিত হৈছে কি আমাৰ আজি শ্বহীদ দিৱস হিচাপে আমি পালন কৰা হৈছে। আমাৰ আজিৰ দিনত 14 সেপ্টেম্বৰত 1986 14 সেপ্টেম্বৰত আমাৰ প্ৰথম শ্বহীদ হৈছিল বি বেম্বুগুৰা তেখেতে, আৰু এই দিনটোকে আজি আমি লৈ পেলাই সেই 14 সেপ্টেম্বৰ প্ৰত্যেক বছৰে আমি পালন কৰা হয় আৰু পিছলৈকে পালন কৰি যাই থাকিম। সেইটোৱে আমাৰ উদ্দেশ্য আজি। যে NDFBৰ বহুত সমস্যা আছে, সেই সমস্যাবিলাকতো সমাধান কৰিম বুলি চৰকাৰে কৈছিল, আমাক কথা দিছিল। যেতিয়া নেকি BTR চুক্তি হৈছিল, সেই BTR চুক্তিত লেখা আছিল যে NDFBক মানে আমি সংস্থাপন দিম, NDFBক আমি মানে ষ্টাইফেণ্ড দিম, NDFBক আমি যিবিলাকে মানে বয়স আছে, যিবিলাকে মানে যোগ্যতা আছে সেইবিলাকক মানে চাকৰি দিম, আৰু যিবিলাকৰ বয়স নাই, যোগ্যতা নাই সেইবিলাকক মানে কিবা এটা সংস্থাপন দিম বুলি কোৱা আছিল। কিন্তু আজিলৈকে এটাও নাই, এটাও মানে যিখিনি আমাৰ মানে কথা দিছিলে, যিখিনি লিখিবদ্ধ আছিলে সেইখিনি আজিলৈকে এটাও মানে বাস্তৱত ৰূপায়ণ হোৱা নাই। গতিকে 5 লাখ টকা দিয়া, শ্বহীদক 5 লাখকৈ দিয়া কথা আছিল, সেইটো আমি গম পোৱা হিচাপেতো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰাই মানে পইচাখিনি আহিছে, কিন্তু ষ্টেট গভৰ্ণমেণ্ট আৰু BTR গভৰ্ণমেণ্টে এইখিনি টকাটো কি কৰিছে আমি নাজানো। সিহঁতে দিব লাগে যিখিনি দিম বুলি কৈছিল শ্বহীদক দিব লাগে, যিখিনি এক্স NDFB আছে সেইখিনি ষ্টাইপেণ্ড দিয়া কথা আছিল, আজি 1.5 বছৰ বেছি হৈ গ'ল নাই দিয়া, আৰু যিখিনি বয়স থকা ল'ৰা ছোৱালীক মানে চাকৰি দিম বুলি কৈছিল দিব লাগে, আৰু যিখিনি শ্বহীদ ঘৰক এটা এটাকৈ চাকৰি দিম বুলি কৈছিল সেইখিনি দিব লাগে। এইটো মই আপোনালোকৰ চেনেলৰ জৰিয়তে চৰকাৰক, মই আসাম চৰকাৰ আৰু BTR চৰকাৰক আহ্বান জনাইছোঁ, আৰু যদি এইখিনিতো নকৰে তেতিয়াহ'লে আমি বাধ্য হ'ম আমি ৰাজপথত ওলাবলৈ, গণতান্ত্ৰিকভাৱে আমি আৰু জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম।